নিশ্চয়কৈ আচলতে দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে দুখনকৈ খেলত অৱতীৰ্ণ হৈ গৃহভূমিত উপস্থিত হৈছে ইণ্ডিয়ান ওমেন ক্ৰিকেটাৰ উমা চেট্টি। আৰু উমা চেট্টি পোনে পোনে যোৱাকালি আহি ঘৰ উপস্থিত হয় আৰু উপস্থিত হোৱাৰ পিছতে তেওঁ আজি বোকাহাটৰ যি তেওঁ যি প্লে গ্ৰাউণ্ড সেই প্লে গ্ৰাউণ্ডত তেওঁ অনুশীলনৰ বাবে তেওঁ আহিছে। আৰু মোৰ লগত উমা আছে, মই উমাৰ পৰা জানিম। প্ৰথমতে তোমাক স্বাগতম জনাইছোঁ আৰু কেনেকুৱা লাগিছে আচলতে কি কবা এই ক্ষেত্ৰত, যিহেতু তুমি দুখনকৈ খেল খেলিলা, কি কবা এই ক্ষেত্ৰত? হয়, যেতিয়া মই প্লেইং ইলেভেন পাইছোঁ আৰু যেতিয়া মোক কৈছে যে তুমি কালি মেটচ খেলিবা আৰু কেতিয়া বেটিং যাম এই চব কৈছে আৰু তেতিয়া মোক ভাল লাগিছে, কাৰণ মই ফাৰ্ষ্ট টাইম ডেবিউ কৰিম। সেইটো ফিলিংছটো বহুত ভাল, কাৰণ যেতিয়া মই সেইটো ইণ্ডিয়া খেলিম বুলিয়ে যেতিয়া পাইছিলোঁ তেতিয়াৰ পৰাও মই ৰখি আছিলোঁ যে কেতিয়া প্লেইং ইলেভেন খেলিব পাম আৰু কেতিয়া এইটো লগৰটোৰ লগত মই ফিল্ডৰ ভিতৰত সোমাব পাম প্লেইং ইলেভেনত। তো যেতিয়া মই সেইটো গম পালোঁ তো খুব ভাল লাগিছে, কাৰণ মই প্লেইং ইলেভেনত পোৱাৰ লগে লগে মাহঁতকে কৈছোঁ আৰু মা পালোঁ বুলি, তেতিয়া মাও পুৰা হেপ্পী হৈছে আৰু কালিৰ পৰা ভালকৈ মেচ চাম। ইণ্ডিয়া টীমত তুমি টীম ইলেভেনত তুমি যেতিয়া খেলিবলৈ চান্স পাইছিলা, গৌৰৱ কেনেকুৱা অনুভৱ কৰিছে আৰু তেওঁলোকৰ পৰা কি তুমি শিকিলা? তেওঁলোকৰ পৰা মই ক'ব এনেকৈ ক'বলৈ গ'লে বহুত বস্তু শিকিছোঁ, কাৰণ ভিতৰত থকাতকৈ বাহিৰত থাকিলে বহুত বেছি শিকিব পাৰি। তো তেওঁলোকে যেনেকুৱা দেখিছিলে চাগে মোৰ এটা ষ্টাম্পিংটো, তাৰপিছতো তেওঁলোকে আহি মোক ইমান ভালকৈ এপ্ৰিচিয়েট কৰিছে, তেওঁলোকে ইমান ভালকৈ মোক বুজাইছে যে একো নাই, কাম থাক, একদম এনজয় কৰ, হেপ্পী থাক, এটা দুটা হৈ যায় কেতিয়াবা। তো তেওঁলোকে যেনেকৈ মোক কাম বেক কৰাইছে, যে তেওঁলোকে যেনেকৈ মোক ছাপৰ্ট কৰিছে গ্ৰাউণ্ডৰ ভিতৰত, তেওঁ বহুত সেইটো মোৰ এক্সপিৰিয়েঞ্চটো বহুত ভাল আছে। পুনৰ কেতিয়া আকৌ খেল আছে বা কেতিয়া ইয়াৰ পৰা ৰাওনা হ'ব? আকৌ মই 15 তাৰিখে ইয়াৰ পৰা গৈ আছোঁ, আমাৰ চেন্নাইত আমি একগোট হ'ম, তাৰপিছত তাৰপৰা শ্ৰীলংকা। নিশ্চয়কৈ এয়া আছিল উমা, আৰু এতিয়া তেওঁ অনুশীলনত ব্যস্ত হৈ পৰিছে। পুনৰবাৰ তেওঁ যি ক্ৰিকেট দলত ভাৰতীয় মহিলা ক্ৰিকেট দলত তেওঁ আকৌ পুনৰ অংশগ্ৰহণ কৰিব। তেওঁ ইতিমধ্যে তেওঁ গৃহভূমি যি বোকাহাটৰ যি খেলপথাৰ আছে সেই খেলপথাৰত তেওঁ অনুশীলন কৰা পৰিলক্ষিত হৈছে।